पिठागुड़ी ए मिठाई विध बनाइसेने पारो जदि नाय बनुवा आज मोर भिडिओटोर जरिए बनाव पारो बहुत बेसि भाल लागे आरो लगते दुटा फ्लेभारर हय लसि लागे खाय खूब बेसि भाल पाबो उपरटो चकलेटर आरो तलरटो होइसे नारिकल आरो गाखिर बहुत बेसि भाल लागे तेन हले बोलकसुन आज मोर भिडिओटोर माजले नमस्कार बंधु बान्धवी अकल मैं पिंकी आपनालोक सकलोके पुनर्बार स्वागत जानाइछो आमार चेनेलर नतुनटा भिडिओर माजले आशा करू आपनालोक बहुत बेसि भाले आछे भिडिओटोर आरम्भणिते आपनालोके देखिले आज मैं बनाम बुलि भाबिछो पिठागुड़ी एबिध मिठाई जेबिध मिठाई आपनालोके खाले ना भाबिब जे एबिध घरत बनुवा बहुत बेसि भाल लागे खाइ पेलाइ आरु जिहेतु एटा बिहु होइ गैछे आरु एइटो समयत सकलोरे घरत पिठागुड़ी आछे बा आजिकालि पिठागुड़ी पेकेटो बजारत किनिबोले पाय हे भाबिलो आजि एइ मिठाइबिध मैं शेयार करू जिहेतु एइ मिठाइबिध हेल्दी होय आरु घरत बनाले खूब হাইজেনিককে বনোৱাও হয় প্ৰথমতে জুইকুৰা ধৰি পেলাই কেৰাহীখন পাতি ললোঁ ইয়াতে এতিয়া মই যিখিনি পিঠাগুড়ি ল'ম সেই পিঠাগুড়িখিনি অলপমান ভাজি ল'ম বহুত বেছি পিঠাগুড়ি নলওঁ মই মাত্ৰ ডেৰ কাপমান পিঠাগুড়ি ব্যৱহাৰ কৰিম আপোনালোকে যি ইয়াতকৈ কমকৈ বা সৰহকৈ বনাব পাৰে সামগ্ৰীখিনি সৰহকৈ দিলেই হয় আৰু এইফালে কেৰাহীখন গৰম হ'লত মই দুচামুচ গৰু ঘি ব্যৱহাৰ কৰিছোঁ আপোনালোকে ইয়াত কিন্তু ৰিফাইন তেল ব্যৱহাৰ নকৰিব তেতিয়া কিন্তু মিঠাই টেষ্টটো বেয়া হ'ব আৰু ঘিউখিনি গলি গ'লত মই এইফালে প্ৰথমতে একাপ পিঠাগুড়ি ব্যৱহাৰ কৰিছোঁ আৰু লগতে এতিয়া ইয়াত দিছেনে আধা কাপ মানে মোৰ ডেৰ কাপ মই পিঠাগুড়ি ইয়াতে দিছোঁ আৰু পিঠাগুড়িখিনি মই ভাজি লৈছোঁ কণ্টিনিউ এনেকৈ হেতাখন চলাই যাব নহ'লে কি হ'ব পিছত তলত মানে কি লাগি ধৰিব পাৰে আৰু জুইটো একদম কমাই ল'ব যিহেতু মই জুইত বনাই থাকোঁ সেইকাৰণে মোৰ অকণমান অভিজ্ঞতা এটা আছে সেইকাৰণে জুইত যদি আপোনালোকে বনায় একদম তলৰ জুইটো অলপমান কমাই দিব দেই তাৰপিছত আপোনালোকে ভাজি থাকিব আৰু যেতিয়া পিঠাগুড়িখিনি অকণমান কালাৰটো চেঞ্জ হৈছে সেইটো সময়তে নমাই থ'লে হৈ যাব এইফালে চব পিঠাগুড়িখিনি খুব ধুনীয়াকৈ ফৰফৰীয়া হৈ গৈছে লগতে কালাৰটো অলপমান চেঞ্জ হৈ গৈছে এইটো সময়তে মই এতিয়া পিঠাগুড়িখিনি নমাই থ'ম এতিয়া মই একেখন কেৰাহীতে এয়া পানী অলপ দি দিছোঁ দিছোঁ যিহেতু কেৰাহীখন গৰম হৈ আছে বহুত আৰু গাখীৰ দি দিয়াৰ লগে লগে গাখীৰখিনি তলত অকণমান হ'লেও লাগি ধৰিব পিছত বেয়া হ'ব সেইকাৰণে একেখন কেৰাহীতে যিহেতু মই পিঠাগুড়ি ভাজিছিলোঁ আৰু গৰম হৈ থকাৰ কাৰণে পানী অলপ দি পেলাই এতিয়া মই গাখীৰখিনি ব্যৱহাৰ কৰিম মই আমুল তাজা ব্যৱহাৰ কৰিছোঁ লিকুইডটো ইয়াতে মই দুকাপ ব্যৱহাৰ কৰিছোঁ যিহেতু মই পিঠাগুড়ি ডেৰ কাপ দিছোঁ সেইকাৰণে মই গাখীৰ দুকাপ ব্যৱহাৰ কৰিম আৰু আপোনালোকে তাৰ জোখত আপোনালোকে কিমান বনায় সেইটো আপোনালোকে জোখটো লৈ ল'লে হৈ যাব এয়া মই দুকাপ গাখীৰ ব্যৱহাৰ কৰিলোঁ আৰু গাখীৰখিনি দিয়াৰ পিছত অকণমান লৰাই দিব যাতে আমুল তাজা যিহেতু বহুত বেছি ডাঠি থাকে মানে ফেট থাকে সেইকাৰণে তলত অলপমান লাগি ধৰা নিচিনাকৈ হয় কাৰণে লৰাই দিব আৰু এতিয়া ইয়াতে মই আধা কাপ চেনি ব্যৱহাৰ কৰিছোঁ ইয়াতকৈ চেনি ব্যৱহাৰ কৰিলে কিন্তু মিঠাইৰ টেষ্টটো আৰু বেছি মিঠা হ'ব মানে বেয়া হ'ব বহুত বেছি মিঠা হ'লে এনেও চাওঁছোঁ মিঠাইও খাবলৈ মন নাযায় সেইকাৰণে মই আধা কাপ চেনি ব্যৱহাৰ কৰিলোঁ আৰু আপোনালোকৰ মিঠাটো খোৱাব কথা কমকৈ খালে কমকৈ ব্যৱহাৰ কৰিব বা বেছিকৈ খালে বেছিকৈ ব্যৱহাৰ কৰিব আৰু ইয়াতে চেনিখিনি দিয়াৰ পিছত মই পিঠাগুড়ি ভজা পিঠাগুড়িখিনি অলপ অলপকৈ দি পেলাই এয়া লৰাই আছোঁ কণ্টিনিউ লৰাই থাকিব যাতে পিঠাগুড়িখিনি গুটি গুটি বান্ধি নাযায় পিঠাগুড়িখিনিত আকৌ গুটি গুটি বান্ধিলে বেয়া হ'ব মিঠাইটো সেইকাৰণে আপোনালোকে এনেকৈ কণ্টিনিউ লৰাই যাব আৰু ইয়াতে মই এতিয়া আধা কাপ পাউডাৰ গাখীৰ ব্যৱহাৰ কৰিছোঁ পাউডাৰ গাখীৰ দিলে মানে মিঠাই টেষ্টটো খুব বেছি ভাল হয় যদি আপোনালোকে নাখায় নিদিব পাৰে তেতিয়াও বেয়া নহয় বাৰু আমি খাওঁ কাৰণে দি দিছোঁ আৰু লগতে একাপ দি দিছোঁ ডেচিকেটেড কোকোনাট আপোনালোকৰ ঘৰত যদি ডেচিকেটেড কোকোনাট নাথাকে তেতিয়াহ'লে ডাব নাৰিকলটো আনি মিক্সিত পিচি পেলাই অকণমান ভাজি পেলাই ইয়াত দি দিলেও হৈ যায় তেতিয়াও একদম একে টেষ্টেই পাব আৰু এইফালে মই একেৰাহে লৰাইছোঁ যেতিয়া এই পেষ্টটো কেৰাহীৰ পৰা নিজে নিজে খাই যাব পানীটো শুকাই যাব সেইটো সময়তে এই পিঠাগুড়িখিনি নমাই থ'ব আৰু শেষত মই এচামুচ ঘিউ ব্যৱহাৰ কৰিছোঁ তেতিয়া খুব ধুনীয়া হ'ব যিহেতু কেৰাহীখন নন ষ্টিকৰ নহয় সেইকাৰণে অকণমান ঘিউ ব্যৱহাৰ কৰিলে খুব ধুনীয়াকৈ ৰেখাই আহে ইয়াত দিছেনে খুব ধুনীয়াকৈ ৰেখাই আহিছে এইটো সময়তে কিন্তু মই পিঠাগুড়িখিনি নমাই থ'ম এতিয়া পিঠাগুড়িখিনি নমোৱাৰ পাছতো অকণমান মই লৰাই দিছোঁ আৰু এতিয়া মই 5 মিনিটমানৰ কাৰণে ঢাকি দিম যিহেতু পিঠাগুড়িটো ঢাকি নথলে শুকাই যোৱাৰ চান্স থাকে সেইকাৰণে মই 5 মিনিটমানৰ কাৰণে ঢাকি দিছোঁ আৰু এইফালে 5 মিনিট হৈ যোৱাৰ পিছত উলিয়াই আনিছোঁ যিহেতু গৰমেই হৈ আছে তথাপিতো গৰমে গৰমে এই মিঠাইবিধ অকণমান মানে চেপ দিব লাগিব কাৰণ পিঠাগুড়ি বস্তুটো শুকাই গ'লে পিছত ফাটি ফাটি যায় বহুত বেয়া হয় চেপ দিবৰ কাৰণে সেইকাৰণে মই এয়া 5 মিনিট ঢকাৰ পিছত গৰমে গৰমে মিঠাই চেপটো দিবৰ কাৰণে কেৰাহীৰ পৰা এয়া এখন কাঢ়িলে উলিয়াই লৈছোঁ আৰু হাতেৰে চুব পৰা নাই সেইকাৰণে চামুচখনেৰে অলপ অলপকৈ এনেকৈ মুঠি গৈ আছোঁ
আপোনালোকে এইটো ধ্যান ৰাখিব যাতে পেষ্টটো বহুত বেছি ঢিলা নহয়। বহুত বেছি ঢিলা হলে মিঠাইটো একদম শেপ নলব, সেইকাৰণে আপোনালোকে পেষ্টটো বনাওঁতে চাই ল'ব। আৰু এতিয়া মই দুটা লাডু কৈছোঁ, এটা লাডু মই কোকো পাউডাৰ ব্যৱহাৰ কৰিম আৰু এটা লাডু এনেকৈ বগাকৈ থাকিব, মানে দুটা ফ্লেভাৰ হ'ব, এটা চকলেটৰ ফ্লেভাৰ আৰু লগতে এটা নাৰিকল আৰু গাখীৰৰ ফ্লেভাৰ। বহুত বেছি ভাল লাগে দুটা ফ্লেভাৰৰ এই মিঠাইবিধ, ল'ৰা ছোৱালীবিলাকে খুব বেছি ভাল পাব। আপোনালোকে এবাৰ বনাই পেলাই আপোনালোকৰ সন্তানক খুৱাবচোন, বহুত ভাল পাব তাহাঁতি। আৰু বগাৰ এই পেষ্টটো দেখিছেনে, মই খুব ধুনীয়াকৈ এটা কেক টিনৰ ছেট কৰি ল'লোঁ। আৰু এতিয়া মই দুচামুচ কোকো পাউডাৰ ইয়াত ব্যৱহাৰ কৰিম। এয়া মই এচামুচ দিলোঁ আৰু এচামুচ দিছোঁ কোকো পাউডাৰ ব্যৱহাৰ কৰি পেলাই সেই পেষ্টটোৰ লগত সানি পেলাম। যদিহে পিঠাগুড়িখিনি সানোতে হাতত লাগি লাগি ধৰে তেতিয়াহ'লে আপোনালোকে হাতত অকণমান ঘিউ সানি ল'ব, তেতিয়া খুব ধুনীয়াকৈ মুঠিব পাৰিব। কাৰণ গৰমে গৰমে অকণমান ঢিলা টাইপৰ হৈ থাকে, ঠাণ্ডা হৈ গ'লে নিজে নিজে টান হৈ যাব। আৰু এয়া দেখিছেনে, কোকো পাউডাৰখিনি সনাৰ পিছত মই এটা লাডু কৰি ল'লোঁ। তাৰপিছত এতিয়া এই লাডুটো আকৌ বগা বগা লাডুখিনিৰ ওপৰত এয়া মই ছেট কৰি যাম। ইয়াত গৰম হৈ আছে কাৰণে অকণমান মানে পিঠাগুড়িখিনি অলপ ঢিলা টাইপৰ হৈ আছে, কিন্তু ঠাণ্ডা হৈ যোৱাৰ লগে লগে খুব ধুনীয়াকৈ ছেট হৈ যাব। আৰু এতিয়া এয়া মই কোকো পাউডাৰ সনাৰ পেষ্টখিনি ওপৰতে এয়া এনেকৈ দি দিছোঁ। খুব ধুনীয়াকৈ ছেট কৰি ল'ব লাগিব, তেতিয়া খুব ধুনীয়াকৈ মিঠাই শ্বেপটো ওলাই আহিব। এটা কথা ইয়াতে মই কৈ দিছোঁ, যেতিয়া আপোনালোকে খুব ধুনীয়াকৈ ছেট কৰি ল'ব, ওপৰতে অকণমান ঘিউ দি পেলাই আকৌ ওপৰখিনি অকণমান এনেকৈ এয়া দিছেনে সানি দিব, তেতিয়া খুব ধুনীয়া শ্বাইনিং এটা আহে। আৰু পিছত যেতিয়া আপোনালোকে মিঠাইটো কাটিব, ওপৰটো খুব ধুনীয়া শ্বাইনিং হ'ব। সেইকাৰণে আৰু অকণমান থেপথেপাই দিব যাতে তলটোত খুব ধুনীয়াকৈ ছেট হৈ যায়। আৰু এতিয়া মই কমেও এঘণ্টা বা আধা ঘণ্টামানৰ কাৰণে ফ্ৰিজত ৰাখি থ'ম। তাতকৈ যদি বেছিকৈ ৰাখে তেতিয়া ভালহে আপোনালোকে ৰাখি থ'ব পাৰিব। আৰু এয়া মই কমেও এঘণ্টামান ৰাখিলোঁ, আৰু এঘণ্টামান ৰখাৰ পিছত এয়া মই উলিয়াই আনিছোঁ। এয়া দেখিছেনে, মিঠাইটো খুব ধুনীয়াকৈ ওলাই আহিছে শ্বেপ লৈ পেলাই। এতিয়া ওপৰৰ কাগজকেইখন আঁতৰাই দিছোঁ আৰু তাৰপিছত মই কাটি যাম। আপোনালোকে এবাৰ ঘৰতে এই ধৰণে ট্ৰাই কৰি চাব, আপোনালোকে নিজেই নাজানিব যে এই মিঠাইবিধ আপোনালোকে নিজে ঘৰত বনোৱা। বহুত বেছি ভাল লাগে আৰু ল'ৰা ছোৱালীবিলাকে খাই বহুত বেছি ভাল পাব, কাৰণ ওপৰত চকলেট ফ্লেভাৰ থাকে আৰু ল'ৰা ছোৱালীবিলাকৰ চকলেট যিহেতু এনেও ফেভৰেটে হয়। সেইকাৰণে মই ভাবিলোঁ এই ধৰণে বনাওঁ আৰু আজি আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ। কোনোবা যদি আলহীলৈ আহোঁ বুলি কয় এই বিহুৰ সময়ত, আপোনালোকে এই ধৰণে ইউনিক মিঠাই বনাই খোৱাব পাৰিব। যিহেতু এই পিঠাগুড়ি মিঠাইবিধ আলহীলৈ কাৰণে যদি বনাই দিয়া হয়, তেতিয়াহ'লে তেওঁলোকে এটা ইউনিক টেষ্ট পাব। আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন, খুব বেছি ভাল পাব। এইফালে মোৰ গোটেই পিচ কটা হৈ গৈছে, এইটো চাইজতে মই কাটিছোঁ। আপোনালোকে ইয়াতকৈ ডাঙৰ বা সৰু কৰিব পাৰে, মই এইটো চাইজতে কাটিছোঁ। আজিৰ এই পিঠাগুড়ি মিঠাই ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বেছি ধন্যবাদ জনালোঁ।